Hello everyone, welcome back to our channel. আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅলৈ পুনৰবাৰ স্বাগতম জনাইছো। আৰু আজি মই বনাম জলফাৰ এটা খুব টেষ্টি আচাৰ। তেন্তে বলক আজিৰ ভিডিঅটো ষ্টাৰ্ট কৰো। তাৰ বাবে আমি লৈ লৈছো জলফাই আৰু জলফাইখিনি গৰম পানীত আমি তিয়াই থৈ দিম। আধা ঘণ্টামানৰ কাৰণে তিয়াই থৈ দিম। যদি পকা হয় আপোনালোকে 20 মিনিটমান তিয়াব। আৰু যিহেতু মোৰ জলফাইটো কেঁচা আছিল গতিকে মই আধা ঘণ্টামান তিয়াই থ'ম এইদৰে উতলা গৰম পানীত। আধা ঘণ্টামানৰ পাছত মই জলফাইখিনি ওলাই ল'ম। এয়া চাওক জলফাইখিনি 70%মান সিজি গৈছে। ওলাই লোৱাৰ পাছতে মই জলফাইখিনি এইদৰে কাটি লৈছোঁ সৰু সৰুকৈ। কাটাৰ পাছতে জলফাইখিনি ৰ'দত দি দিছোঁ 3 ঘণ্টামানৰ কাৰণে যাতে এক্সট্ৰা পানীখিনি নাইকিয়া হৈ যায়। আৰু এয়া জলফাইখিনি ৰ'দত দিয়াৰ পাছৰ দৃশ্য। এতিয়া আমি মছলাখিনি ৰেডি কৰি ল'ম। মই ইয়াতে লৈছোঁ শুকান জলকীয়া, ধনিয়া, সৰিয়হ, জোৱাইন লৈছোঁ, চফ লৈছোঁ, তাৰপিছতে লৈছোঁ মেথি গুটি। এতিয়া আমি গোটেই মছলাখিনি মিক্সিত দি ল'ম। মছলাখিনি মিক্সিত দিয়াৰ আগতে আপোনালোকে ঠাণ্ডা হ'বলৈ দিব, নহ'লে ঘামি যাব পাৰে। ঘামি গ'লে আচাৰখিনি ভাল নহ'ব। এয়া মই মিক্সিত দি দিছোঁ। এতিয়া মিক্সিত দি আমি এইদৰে মছলাখিনি গুড়া কৰি ল'লোঁ। এয়া আচাৰত দিবলৈ সম্পূৰ্ণ ৰেডি হৈ গ'ল। এতিয়া আমি লৈছোঁ কেৰাহী এখনত মিঠাতেল আৰু তেলখিনি গৰম হৈ অহাৰ পাছত জলফাইখিনি দি দিছোঁ। আপোনালোকে গেছটো একদম ল' ফ্লেমত থ'ব। জলফাইখিনি গোটেই দিয়াৰ পাছতে আমি ইয়াতে এতিয়া ধুনীয়াকৈ হেতাৰে এইদৰে লৰাই সকলোখিনি মিক্স কৰি লৈছোঁ। তাৰপাছতে আমি এড কৰিম ইয়াতে নিমখ সোৱাদ অনুসৰি। আৰু ইয়াতে মই হালধি দিছিলোঁ। হালধি দিয়াখিনি ভিডিঅ' ল'বলৈ থাকি গ'ল। আৰু এইদৰে ভালদৰে মিক্স কৰি লৈছোঁ সকলোখিনি। এতিয়া আমি ইয়াতে দি দিছোঁ মছলাৰ গুড়াখিনি। মছলাখিনি দিয়া হৈ গৈছে। এতিয়া আমি ধুনীয়াকৈ হেতা এখনেৰে গোটেইখিনি মিক্স কৰি ল'ম। ল' ফ্লেমত এইদৰে আপোনালোকে 10 মিনিটমান ভাজিব। তাৰ পাছতে আমাৰ আচাৰ ৰেডি হৈ গ'ল। এতিয়া এয়া চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। এয়া আমাৰ আচাৰখিনি ৰেডি হৈ গ'ল। নমাই লোৱাৰ পাছত আচাৰখিনি ঠাণ্ডা হ'বলৈ দিব ভালকৈ। তাৰপাছতে চিচাৰ বটলত ধুনীয়াকৈ ষ্ট'ৰ কৰি থ'ব। আৰু আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু আমাৰ চেনেলটোত যদি নতুন হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম অন্য এটি নতুন ভিডিঅ'লৈ। তেন্তে আজিলৈ আহিছোঁ। বাই বাই।